নমস্কাৰ পলিমেথ প্ৰাইমাল পুনৰবাৰ আপোনাক স্বাগতম জনাইছো ইতিমধ্যে আমি যেটো টার্গেট লৈ পনি পঢ়ি আছিলোঁ টার্গেটত আমি যিমান পৰা আপোনাক হিমান গণিত বিষয়ৰ প্ৰশ্ন আমি সম্ভাব্য প্ৰশ্ন দিছিলোঁ এবাৰ আমি পুনৰবাৰ আপোনালোকক ক্ৰমান্বয়ে একেলগে বহুখিনি প্ৰশ্ন দিবলৈ চেষ্টা কৰিছোঁ প্ৰতিটো বিষয়ৰ প্ৰতিটো কোৱেশ্চন আপোনালোকৰ আগত দিম আমি যাতে আপোনালোকৰ পৰীক্ষাৰ মুহূৰ্তত এই চাই গলে আপোনালোকৰ সম্পূৰ্ণৰূপে এই প্ৰশ্নখিনি আপোনালোকৰ পৰীক্ষা হলত পাব 100% তাৰ সম্ভাৱনা আছে গতিকে পলম নকৰিবলৈ আমি যিকেইটা প্ৰশ্ন আমি আপোনালোকৰ লগত আলোচনা কৰিম বুলি ভাবিছিলোঁ সেই প্ৰশ্নকেইটা আমি লক্ষ্য কৰোঁ প্রথম কোয়েশ্চনটা আপনাকে দেখা পাইছে যে এখন ট্রেনে 72 কিলোমিটার প্রতি ঘন্টা বেগেরে এজোপা নারিকল গছ পার হবলে 7 সেকেন্ড সময় লাগে এটা প্রশ্নটো সুধিছে যে ট্রেইনখন কিমান দীঘল প্রশ্নটো দেখি পেনি কিবা খেলিমেলি লাগিছে গতিকে আপনাকে বেশি চিন্তা করব না লাগে যেহেতু আজি আমি আপনাদের একদম শর্ট শিকাম ডাইরেক্ট প্রশ্ন ডাইরেক্ট উত্তর আমি আলোচনা করিম গতিকে আপনাদের একটা কথা চক যে 72 কিলোমিটার প্রতি ঘন্টা এটো হয়ে গেল ট্রেইনখনের দুটি ইয়াক প্রথমতে আপনাদের সব প্রশ্নটো যেহেতু দিয়া আছে আমার 7 সেকেন্ডত যিহেতু দিছে আমি ঘণ্টাটো সেকেণ্ডৰ হিচাপত নিবলৈ চাম আৰু আমি এই কিলোমিটাৰটোকো মিটাৰলৈ নিবলৈ চাম এতিয়া আপোনালোকে এডোখৰ এটা ট্ৰিক্স দেখাম যে কিলোমিটাৰ প্ৰতি ঘণ্টা যিটো শব্দ এইটো ইয়াক আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিবৰ কাৰণে 72 × 5/18 যদি মাল্টিপ্লিকেশ্যন কৰি দিওঁ লগালগ আমাৰ গোটেই প্ৰশ্নটো মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট হৈ গৈছে ধৰিব পাৰিছে আপোনালোকে যদিহে আমি এটা সংখ্যা ধৰি লওক 72 কিলোমিটাৰ পাৰ ঘণ্টা ইয়াক যদি আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিবলগীয়া হয় গতিকে 5/18 যদি আমি ইনটো কৰি দিওঁ গোটেই প্ৰশ্নটো আমাৰ মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট হৈ যাব গতিকে 18 ৰে 72 কাটিলে 4 বাৰ গতিকে এনচাৰ ওলালে 4×5 = 20 মিটাৰ পাৰ ছেকেণ্ড এতিয়া 20 মিটাৰ পাৰ ছেকেণ্ড অৰ্থাৎ 1 ছেকেণ্ডত 20 মিটাৰ ট্ৰেইনখনে যাত্ৰা কৰিব পাৰে গতিকে 7 ছেকেণ্ডত যাত্ৰা কৰিব কিমান 7×14 140 মিটাৰ বুজি পালেনে কথাটো আমাৰ এনচাৰো হৈ গ'ল অপশ্যন বি 140 মিটাৰ প্ৰশ্নটো আছে যে এটা ঘনকৰ আয়তন 343 সেণ্টিমিটাৰ কিউব অৰ্থাৎ ভলিউম অফ এ কিউব ইজ ইকুৱেল টু 343 সেণ্টিমিটাৰ কিউব দেন হোৱাট ইজ দ্য টোটেল চাৰ্ফেচ এৰিয়া অৰ্থাৎ গোটেই ঘনটোৰ পৃষ্ঠকালি কিমান এতিয়া ইয়াৰ কাৰণে আমি অপশ্যনখিনি আমাৰ আছে আমি চাই ল'ম প্ৰথম কথা আমাক কৈছে যে ভি অৰ্থাৎ ভলিউম আয়তন ইকুৱেল টু কিমান কৈছে 343 cm³ এতিয়া আমি এটা বস্তু চাব লাগিব যে ভলিউমৰ সূত্ৰ আয়ত ঘন যিহেতু ই ঘন হয় ঘনকৰ ভলিউমৰ সূত্ৰটো হৈ গ'ল L³ ইকুৱেল টু 343 যদি মই কিউবলৈ প্ৰকাশ কৰিব চাওঁ গতিকে 7 cm³ নিব পাৰিম বুজি পাইছে আপোনালোকে গতিকে এল ইকুৱেল ওলালে মোৰ 7 cm এল মানে হৈ গ'ল 7 cm এতেকে আমি উলিয়াব লাগে চাৰ্ফেচ এৰিয়া টোটেল চাৰ্ফেচ এৰিয়া ইকুৱেল টু 6L² হয় গতিকে 6 × L মানে হৈ গ'ল 7 cm আৰু স্কোৱাৰ মানে স্কোৱাৰ গতিকে 6 × 7×49 cm² আৰু এতিয়া আপোনালোকে গোটেই এনচাৰটো পূৰণ কৰি পিনি কিমান পাব পূৰণ কৰিলে আপোনালোকৰ অপশ্যন হ'ব 294 cm² অপশ্যন আপোনালোকৰ হৈ গৈছে চি প্ৰশ্নটো তেতিয়াহ'লে এজন মানুহে স্কুটাৰ এখন কিনিলে 42,000 টকাত আৰু এবছৰৰ পিছত মানুহজনে 8% কম দামত স্কুটাৰখন বিকি দিলে এতিয়া তেওঁ এক বছৰৰ পিছত তেওঁ কিমান টকা পালে প্ৰশ্নটো বুজি পাইছে আপোনালোকে ইয়াৰ অৰ্থ আমি এই প্ৰশ্নটো কৰিবৰ কাৰণে আমি বেলেগ একো কৰিব নালাগে প্ৰথমতে আপুনি 42,000 টকা ৰ মানে পূৰণ 8% অৰ্থাৎ 8 100 এইটো উলিয়ালোঁ আমি ইয়াৰ 0000 আৰু থাকিলে এটা পূৰণ কৰক এতিয়া 8 × 0 = 8 × 16 = 6 উকলিলে 1 = 32 একে 33 অৰ্থাৎ আমাৰ এইটো টকা তেওঁ এই দামটোৰ পৰা কমি গুচি যাব গতিকে আমাৰ আছিলে তেওঁৰ ভাগত টকা আছিলে 4200 মানে 42,000 টকা আছিলে তাৰ পৰা আপোনাৰ কমি গুচি গ'ল 3360 এতিয়া বিয়োগ কৰি দিয়ক আপুনি 10 × 0 = 0 থাকিল 0 এইটো 9 হৈ গ'ল 9 ৰ 6 গ'ল থাকিল চৰি 10 ৰ 6 গ'ল থাকিল 4 9 3 গ'ল থাকিল 6 এপিনে 8 থাকিলে আৰু মানে আপোনাৰ অপশ্যন এইটোত পৰিব 38640 ডেট মিনছ এনচাৰ এ কুৱেশ্যন দেখা পাইছে আপোনাৰ কুৱেশ্যন আছে যে x = 2³ × 3×5² আৰু y = 2² × 3³ ইয়াৰ গ সা গ দিছে
দেখিয়ে অলপ ভয় লাগা নিচিনা লাগিছে সাকে মই আগতেই কৈছো ভয় নকৰিব পলিমেৰ আছে আপোনাৰ লগত লগত এতিয়া সক এনেকুৱা ধৰণৰ যে প্ৰশ্ন হয় গখাউ যদি হুদে আপোনালোকে গখাউ উলিয়াবৰ কাৰণে যিকোনো প্ৰশ্ন হ'ব পাৰে গখাউ উলিয়াবৰ কাৰণে প্ৰশ্নটো এটা বস্তু থাকিব যে ইয়াত দুই তিনিটা আছে ইয়াত দুই দুটা আছে পাৱাৰটো বুজি পাছেনে মিনিমামটো লৈ লব তো স্কোৱাৰ আ মিলি থকা হ'ব লাগিব আকো এটা সক ইয়াত তিনি এটা আছে ইয়াত তিনি তিনিটা আছে গটিকে তিনি মিনিমামটো এটা নেক্সট অফ 5 টু ইয়াত আছে কিন্তু ইয়াত নাই গটিকে 5 আমি লব নোৱাৰো গটিকে এটো ভাঙি দিওক আপোনাৰ 2 স্কোৱাৰ মানে হ'ল 4 3 গটিকে সাইড নিগুণ 12 আমাৰ অপচন হ'ল সি 12 নতুন কোৱেশ্চনটো আপোনালোকে সব প্ৰশ্নটো আছে আপোনালোকৰ 8.63 হোল স্কোৱাৰ মাইনাস 1.37 হোল স্কোৱাৰ এই প্ৰশ্নটোৰ উত্তৰ আমি কৰিব কাৰণে আমি এটা সাধাৰণ সূত্ৰ জানিব লাগিব সূত্ৰটো আপোনালোকৰ আগত মই উপস্থাপন কৰিছো যে a স্কোৱাৰ মাইনাস b স্কোৱাৰ ইকুৱেল a প্লাস b ইনটু a মাইনাস b এই ফৰ্মুলাটো আপোনালোকে ভাঙিব পাৰিলে এটোৰ ওপৰত ভাঙি দিওক a এটো ৰূপত ইয়াক ভাঙি দিওক এতিয়া তো ইয়াক যদি মই ভাঙি দিও ইয়াৰ ৰূপটো হ'ব 8.63 প্লাস 1.37 ইনটু মই এট অকন তললে লিখিছো 8.63 মাইনাস 1.37 এতি আপোনালোকে এটো আৰু প্লাস কৰিল প্লাস কৰিলে আপোনাক পাব 10 পাব আৰু এটো এটো পাইটো যদি বিয়োগ কৰিল তেতিয়া হলে পাব 7.26 এতিয়া আপুনি 10 ৰ লগত এটো মাল্টিপ্লাই কৰি দিও কি হৈ যাব 10 ৰ লগত মাল্টিপ্লাই কৰি দিয়া লগে লগে দশমিকটো এডহতছে একৰ পিছতে ঠেল খাই গুছি যাব অৰ্থাৎ 72.6 আৰু আপোনালোকৰ আনসারো হ'ব অপচন এ আপোনালোকে দেখা পাইছে ইম্পৰটেন্ট কোৱেশ্চন ভালদৰে লক্ষ্য কৰিব প্ৰশ্নটো যে দুডাল পাইপে এটা পানী টেংকি ক্রমে আপোনাৰ 10 ঘণ্টাত হৈ লক মই টেংকি পানীতে পাইপ বিলৰ নাম দিছো এটো হৈ গ'ল 10 ঘণ্টাত আৰু বিটোৱে আপোনাৰ 12 ঘণ্টাত ভৰ্তি কৰে তেনেকতে 3 নম্বৰ ডাল পাইপ আছে জিডাল পাইপে আপোনাৰ খালি কৰে হেডলক সময় লাগে আপোনাৰ খালি কৰিবলে 20 ঘণ্টা একেটা টেংকি আকো আপোনাক মনত ৰাখিব বুজি পাইছে কথাটো এতিয়া সি নামটো সময় -20 খালি কৰিব যেতিয়া মই মাইনাস বুলি ধৰি লৈছো এটা তিনিটা যদি একেলগে যদি চলাই দিও আপোনাৰ পাইপ কিডাল যদি একাটা টেংকি যদি আমি ফিটিং কৰিলো তেতিয়া হলে গুটে টেংকিটো ভৰ্তি হবলৈ আপোনাক কিমান সময় লাগিব খুব আমোদজনক প্ৰশ্ন অপচনছ কিনি আপোনাৰ দিয়া আছে চাই লওক কিন্তু আমি সক ইয়াক কেনে ধৰণে কৰিম শর্ট ট্ৰিক্স একেবাৰে ভালকে সক শর্ট ট্ৰিক্স প্ৰথম কৰিম কেনেকৈ সক ইহত তিনটাৰ মই প্ৰথমতে লখাগুলো লম ইহত তিনটাৰ প্ৰথম লখাগুটো যদি মই ল 10 12 আৰু 20 লখাগুটো হ'ব 60 10 এ 60 কেবাৰ গল 6 বাৰ গল 12 এ 5 বাৰ গল আৰু 20 এ তিনি বাৰ গোলার মাইনাস থকা কাৰণে মাইনাসটো মই লগতে ৰাখি লৈছো এতিয়া সক যদি মই তে এফিসিয়েন্সিটো উলিয়াব চাও আগতে মই আগৰ ক্লাছত মই এফিসিয়েন্সি মানে এনেকুৱা ধৰণৰ প্ৰশ্ন কৰিছো তাত আপোনালোকে চাব ধুনিয়া প্ৰশ্ন আছে তাত মানুহৰ কাম কৰাৰ অংকৰ প্ৰশ্ন আছে মানে এজন মানুহে ইমান দিনত কৰিব পাৰে এটা ধৰণৰ প্ৰশ্ন মই দিছিলো গতিকে আগৰ ভিডিঅ'সমূহ চাব আপোনালোকে ইয়াৰ আপোনালোকে এফিসিয়েন্সি সকচন কিমান হ'ব 6+5 প্লাস মাইনাস 3 দ্যাট মিন 6 5 11 3 কল থাকিল 8 টোটাল এফিসিয়েন্সি হ'ল গল মোর 8 মই আগতেও কৈছো যে এনে ধৰণৰ প্ৰশ্ন আগতে এটা সূত্র দিছিলো যে এফিসিয়েন্সি ইকুৱাল ওয়ার্ক টোটাল ওয়ার্ক ডিভাইডেড বাই টাইম টোটাল ওয়ার্ক ডিভাইডেড বাই টাইম হয় এতিয়া এফিসিয়েন্সিটো মোৰ কাৰণে 8 আছে আৰু টোটাল ওয়ার্কটো যদি মই 60 বুলি ধৰো তেতিয়া হলে টাইমটো মই নাজানো এটা টাইম টু ইয়াত গুছি আহিলে ইপিনে থাকিলে 60 ডিভাইডেড বাই 8 এটা 60 ক যদি আপুনি 8 এর হরণ কৰো আমি কৰি চাওঁচোন কিমান পাওঁ 8 7 গুণ 56 থাকিল 4 মানে 7 সমষ্টি 8 ভাগৰ 4 থাকিলে এটা কটা কটি কৰিলে 1/2 মানে t ইকুৱেল ললে 7 সমষ্টি 1/2 দ্যাট মিন্স আমাৰ অপচনটো হৈ গৈছে 7 ঘণ্টা 30 মিনিট বুঝি পাইছেনে হাফটোৱে আধা ঘণ্টাৰ কথা বুজাইছে আৰু আমাৰ অপচন কোনটো পৰিছে সি নাম্বাৰ অপচন আমাৰ কাৰণে শুদ্ধ খুব ধুনীয়া প্ৰশ্ন নহয় জানো ভালদৰে চাব এটো আহিবই প্ৰশ্ন পুনৰ নেক্সট কোৱেশ্চন আপোনালোকে দেখা পাইছে তাত আছে 0.000367 ইনটু 10 টু দি পাৱাৰ 4 ভ্যালু দি আছে আমাক প্ৰশ্নটো মই এবাৰ লিখি লৈছো 0.000367 ইনটু 10 টু দি পাৱাৰ এতিয়া আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্ন মই পৰৱৰ্তী মানে যি আগৰ ভিডিঅ' বনাইছিলোঁ তাত মই আপোনালোকক শিকাইছিলোঁ তথাপিতো আকৌ এবাৰ মই আপোনালোকক কৈ দিছোঁ যদিহে আপোনাৰ ইয়াত
10 to the power 4 যদি সারি পূরণ থাকে তেতিয়াহলে দশমিক সারি ঘর বাউ সাইডৰ পৰা হু সাইডলৈ গুছি যাব এতিয়া আছে দশমিক কোন দখত এই দখত তো নেক্সট খাৰিত সারি ঘৰ ইয়ালে যাব মানে এঘৰ দুঘৰ তিনিঘৰ চাৰিঘৰ গটিকে আনসার হৈ গলা 3.67 আৰু আমাৰ অপচন কোনটো শুদ্ধ হিচাপে পৰিছে আপোনাৰ লক্ষ্য কৰিছে এই নম্বৰৰ অপচনটো আমাৰ কাৰণে শুদ্ধ আপোনাৰ পুনৰ এটা নতুন প্ৰশ্ন আপোনাৰ দেখা পাইছে প্ৰশ্নটো আছে অলপ দেখিবলৈ ভয়ংকৰ টাইপ কিন্তু ভয় নাখাব আপোনালোকে একেবাৰে সহজভাৱে কৰিব পাৰিব ইয়াত প্ৰশ্নটো আছে 1/3 টু দি পাৱাৰ মাইনাস 3 মাইনাস 1/2 টু দি পাৱাৰ মাইনাস 3 হৰণ 1/4 টু দি পাৱাৰ মাইনাস 3 মই প্ৰশ্নটো তাতা উলাই আছে আপোনালোকৰ ধৰিব মই নিজ কৰিব কাৰণে আগতে সময়টো কম খাবৰ কাৰণে লিখি লৈছিলোঁ এতিয়া আপোনালোকে এটো কৰিব কাৰণে আপোনালোকে এটা সৰু সূত্ৰ জানিব লাগিব সূত্ৰটো হৈ গ'ল যে a টু দি পাৱাৰ মাইনাস n ইকুৱেল 1/a টু দি পাৱাৰ n বুজি পাইছে কথাটো যদি হে কেনেবা কই 1/a টু দি পাৱাৰ মাইনাস n হয় দ্যাট মিন্স a টু দি পাৱাৰ n ঠিক আছে ধৰি পাইলে ৰখলেকে এতিয়া সক 1/3 টু দি পাৱাৰ মাইনাস 3 গটিকে মই ইয়াৰ জায়গাত হেই সূত্ৰটো অনুসৰি মই লিখিম 3 টু দি পাৱাৰ কিউব মাইনাস এটো কো লিখিম তেনেকে মই 2 টু দি পাৱাৰ কিউব বন্ধ কৰি দিও ব্ৰেকেটটো হৰণ আছে ঠিক তেনেকে 1/4 টু দি পাৱাৰ মাইনাস কিউব দ্যাট মিন্স 4 কিউব এতিয়া সক 2 কিউব মানে হ'ল 27 বিয়োগ সৰি 3 কিউব মানে হ'ল 27 2 কিউব মানে হ'ল 8 হৰণ 4 কিউব মানে হ'ল 64 এটা 27 ৰ পৰা যদি 8 টু বিয়োগ কৰি দিয়া থাকিব আপোনাৰ 18 হৰণ 64 আৰু ইয়াকে মই এনে ধৰণে লিখিব পাৰো যে 19/64 বুজি পালে আপোনালোকে কথাটো ওটিকে আমাৰ আনসার হ'ল অপচন এ 19/64 নেক্সট কোৱেশ্চন আপোনালোকে দেখা পাইছে যে প্ৰশ্নটো আছে এটা দ্বিঘাত সমীকরণ আগতে কৈছো আপোনাক দ্বিঘাত সমীকরণ বুলি কলে জিবুৰত স্কোয়ার থাকে হাইয়েস্ট পাৱাৰ তাক দ্বিঘাত বুলি কোৱা হয় এই দ্বিঘাত সমীকরণটোৰ এটা মূল যেটো দ্বিঘাত গতিকে দুটা আনসার লব তাৰে এটা আনসার মই কৈ দিছো যে আপোনাক 8 বুলি আপোনাক কেৰমানটো হৈছো মই বুজি পাইছে অপচনখিনি আপোনাক দেখা পাইছে গতিকে এই প্ৰশ্নটো কৰিব কাৰণে আপুনি যদি এটা মূল যদি দি দিয়ে আপোনাক এটা শর্ট ট্ৰিক্সটো হৈ গ'ল যে x টোত আপোনালোকে 8 টো বহাই দিব বুজি পাইছে গতিকে 8² - 10 * 8 + k = 0 তেতিয়া হলে 8 8 গুণ 64 হৈ গ'ল মানে 64 - 80 + k = 0 এতিয়া আপোনালোকৰ হ'ল -16 = k সৰি + k = 0 এতিয়া k টো ইয়াত থাকি গ'ল 16 টো এপিনৰ পৰা এপিনে গুছি গ'ল মানে হৈ গ'ল অনলি 16 গতিকে আমাৰ আনসার কোনটো হৈছে অপচন এ 16 ইয়াত প্ৰশ্নটো আছে যে এটা হুকম বহুভুজৰ প্ৰতিটো বহিকোণৰ যোগ যদি 45 ডিগ্রি হয় তেতিয়া হলে হুকম বহুভুজটোত কিমানটা বাহু আছে এতিয়া মই আগৰ মই প্ৰশ্নটো আপোনালোকক কৈছিলোঁ যে হুকম বহুভুজৰ কথা তো গতিকে তাৰ লগত আপোনালোক আগৰ ভিডিওটো চাব বুজি পাব অলপমান লগতে আইটিও মই কৈছো যে যদিহে এটা আপোনাৰ হুকম বহুভুজ হয় জিয়ে হক লাগিলে বহুভুজ হুকম বহুভুজ অৰ্থাৎ এই খৰভুজ হ'ব পাৰে চতুৰ্ভুজ হ'ব পাৰে পঞ্চভুজ হ'ব পাৰে হুকম অৰ্থাৎ গোটেইটা বাহু সমান তাৰ যদি আপোনাৰ বাহুৰ সংখ্যা হুদে সদায় কি কৰিব 360 ডিগ্ৰীত আপোনাৰ জেটা বাহু থাকে হেটাই হৰণ কৰিব কিহৰ কাৰণে কাৰণ হুকম বহুভুজ অৰ্থাৎ যিকোনো হুকম বহুভুজৰ বহিকোণকেইটাৰ সমষ্টি সদায় 360 ডিগ্ৰী হবই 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 বুজি পাইছে আপোনালোকে গতিকে আমাৰ যদি কেনেবা কয় বাহুৰ সংখ্যা কিমান উলিয়াবলৈ সুধে তেতিয়াহ'লে আপুনি 360 ডিগ্ৰীক সৰি কোণৰ সংখ্যা যদি সুধে তেতিয়াহ'লে আমাৰ এইপিনে ধৰক কোণটো ওলাব কোণ কোণ ইকুৱেল 360 ডিভাইডেড বাই এন কোণ ওলাব এতিয়া আমাক যিহেতু আমাক বাহুৰ সংখ্যা সুধিছে গতিকে মই ইয়াত লিখিম বাহুৰ সংখ্যা মানে এনৰ কথা তেতিয়াহ'লে ইয়াত কিমান লিখিম যিটো এংগুল দিছে এংগুল মই কিমান দিছে প্ৰশ্নত মোক দিছে যিহেতু 45 ডিগ্ৰী গতিকে 45 এ যদি হৰণ কৰি দিওঁ আমাৰ কথা গল 45 গুণ 45 2 90 3 45 আকৌ 35 এনেকৈ হৰণ কৰি পিনি পাব আপুনি 8 ডাল মানে বাহুৰ সংখ্যা কিমান 8 ডাল গতিকে আমাৰ আনসার শুদ্ধ ডি নম্বৰ অপচন নেক্সট কোৱেশ্চন আপোনালোকে পুনৰ পাইছে প্ৰশ্নটো হৈ গ'ল যে এটা বাকচত নীলা বল আছে 3টা বগা বল আছে 2টা আৰু ৰঙা বল আছে 4টা এতিয়া বগা বল ওলোৱা সম্ভাৱ্যতা সম্ভাৱিতা কিমান মানে বগা বলটা টানি আনা যিটো পচিবিলিটি বুজি পাইছেনে প্ৰবেবিলিটি এটা উলিয়াব কৈছে তো ইয়াৰ কাৰণে প্ৰথমতে আপুনি সব নীলা বল 3টা বগা বল 2টা
রঙাবল সাইটা মুখ তুলিয়ে লক 3 2 5 5 6 9 আমি অলপ আগে শিকাইছিল যে আপোনাক যে মুখটো তলত লিখিব আর জিটো হুদিছে এটো উপর লিখি দিওক অর্থাৎ জিটো হুদিছিল মানে 2 গটিকে আমাৰ অ্যানসার হৈ গল বি বুঝি পাইছে আপোনাক নিশ্চয় কোশ্চন তো আপোনাক নেক্সট কোশ্চন আপোনাক দেখা পাইছে প্রশ্ন প্রশ্নটো দেখি আপোনালোকৰ সাকে ভাবিছে এবো কি কথা দিছে আপোনাক প্রশ্নটো ভালকে পঢ়ি লক প্রথমতে প্রশ্নটো আছে যে এজন মানুহে স্থিৰ পানীত হাতুৰিব পাৰে 9 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগেৰে কিন্তু সুতৰ বিপৰীত দিশে হাতুৰিবলৈ তেও 9 কিলোমিটাৰ 3 ঘণ্টা লাগে তেন্তে তেও সৰি তেও নহয় নদীখনৰ সুতটো উলিয়াব দিছে বুজি পাইছে আমাৰ অপচনখিনি আমাক দি থোৱা আছে আমি এটো কৰিম কেনেকৈ প্ৰথম সক ইয়াৰ কাৰণে আমি এটা বস্তু জানিব লাগিব যদি হে আমি স্থিৰ পানীত যদি মানুহজনৰ বেগটো যদি মই x বুলি কওঁ আৰু থাকিল মই নদীখনৰ যেটো বেগ হেতুক যদি মই y বুলি কওঁ তেতিয়াহলে এটা কথা চাব যে মানুহজন যদি নিজৰ যেটো স্পীডত হাতৰি গৈ আছে এখন ধৰক নাও এখন এখন নাও হয় ওকে পানীৰ হুত এপিনে গৈ আছে বুজি পাইছেনে এতিয়া যদি হে নাওখন যদি হেফালে যদি যাবল হয় যেটো সাইডে পানী বৈ আছে তেতিয়াহলে নাওখনৰ নিজৰ বেগটোৰ লগত a যেটো বেগ আছে এটো যোগ হৈ যায় মানে x প্লাস y বুজি পাইছেনে কারণ হুতৰ গতিত যদি আপুনি নাওখন এতিয়া চলায় কিন্তু যদি হে একে কামটো যদি হুতটো যদি এপিনে বৈ আছে আপুনি যদি নাওখন এপিনে চলাবলে গৈছে কি হ'ব আপোনাৰ বেছিকে বল প্ৰয়োজন হ'ব অৰ্থাৎ x মাইনাস y কিহৰ কাৰণে হুতৰ বিপৰীতে কাম কৰিছো অৰ্থাৎ ইটোৰ বিপৰীতে আমি কাম কৰি আছো বুজি পাইছে এটা কলকে কথাটো এতিয়া আমাৰ প্ৰশ্নটো আমাক কৈছে যে হুতৰ বিপৰীতে আমি যাম ধৰি পাইছে গতিকে আমাৰ এটো ইকুৱেশ্বন এটো প্ৰয়োজন নহয় আমাক এটো প্ৰয়োজন হ'ব হ'ব এতিয়া আপোনালোকে লগে লগে সক যে স্থিৰ পানীত মানুহজনৰ বেগ কৈছে আমাক 9 কিলোমিটাৰ প্ৰতি ঘণ্টা ধৰি পাইছে এটা কলকে আৰু আমাক লগতে কৈছে যে হুতৰ বিপৰীতে তেওঁ 9 কিলোমিটাৰ যাবলৈ তেওঁ সময় লাগে 3 ঘণ্টা অর্থাৎ 3 ঘণ্টা যদি তেও 9 কিলোমিটার যায় দ্যাট মিন্স তেও 1 কিলোমিটার সরি 1 ঘণ্টা তেও যাব 3 কিলোমিটার দ্যাট মিন্স তেও স্পিড টু হৈ গল 3 কিলোমিটার পার আওয়ার বুঝি পাইছা কথাটো গটিকে মই x মাইনাস y জায়গাত মই কিমান লিখিছো 3 কিলোমিটার পার আওয়ার এতিয়া ভালদৰে যদি আপোনালোকে লক্ষ্য কৰে এই x মানে 9 আছে যদি মই x ৰ ভ্যালুটো যদি মই ইয়া 9 পুট কৰি দিওঁ মাইনাস y ইকুৱেল 3 তেতিয়া হলে ইয়াৰ পৰা যদি মই সলভ কৰি উলিয়াও 9 মাইনাস 3 ইকুৱেল y মানে y ইকুৱেল টু লালে 6 অৰ্থাৎ y টো আমি ধৰিছিলোঁ কি হুতৰ স্পীড বুজি পাইছে তেতিয়া হলে আমাৰ অপচনটো কোনটো হৈছে b নম্বৰ ক্লিয়ার ইট নেক্সট কোশ্চন আপোনালোকে পাইছে যে এটা বৃত্তৰ পৰিধি 22 সেমিৰ তেন্তে বৃত্তটোৰ এটা চুকৰ কালে এতিয়া আপোনালোকে পৰিধিৰ পৰা প্ৰথম উলিয়াই তো লওঁ কি আছে মানে 2 পাই r ইকুৱেল 22 সেমিৰ দি থোৱা আছে ইয়াৰ পৰা মই প্ৰথম r টো উলিয়াই লওঁ বাকীখিনি কথা মই পিছত কৈ আছো ইয়াৰ 2 ইনটু একে পাই মানে হাত ভাগৰ পাইছে আমি লবই লাগিব আমাৰতো উপায় নাই তাৰ বাহিৰে মই আগৰ ক্লাছত কৈছো যে নাই মমাইত কণা মমাই মমাই গতিকে আমি হাত ভাগৰ 22 বহাবই লাগিব কাৰণ পাই নিৰ্দিষ্ট ভেলু নাই এতিয়া সব 22 22 গুচি গ'ল মানে কাটিব অটোৱাই দিছোঁ থাকি গ'ল এপিনে থাকিলে 2 বাই 7 ইনটু আর ইকুৱেল এপিনে একো নাথাকিলে 1 আৰু এপিনে থাকিলে আর ইকুৱেল এইটো এইটো চাইডে গুচি গ'ল উল্টা হৈ গুচি গ'ল মানে 7 বাই 2 এডোখলৈকে আৰু ওলালে এতিয়া আমাৰ প্ৰশ্নটো সুধি আছিলে যে প্ৰশ্নটোৰ এটা চুকৰ কালে চুক মানে বুজি পাইছেনে আপোনালোকৰ নিজৰ ঘৰৰ চুকটোকে এবাৰ চাই লওকচোন কেনেকুৱা দেখিছে এনেকুৱা ধৰণৰ দেখা নাই জানো চুকটো বুজি পাইছে চুক এতিয়া সব এটা বৃত্তত চাৰিটা চুক থাকে বুজি পাইছে কথাটো এটা চুক দ্যাট মিন্স 90 ডিগ্ৰী বা আমি একদম উজুকে ক'ব পাৰোঁ এটা চুক দ্যাট মিন্স চাৰিটা চুক থাকে গতিকে এটা চুক মানে 1/4 আৰু কালি গতিকে কি হ'ব পাই আৰ স্কোৱাৰ এতিয়া আপুনি এই সূত্ৰটো লৈ পেনি আপুনি বাকী মানখিনি বহাই দিলে আপুনি এনচাৰটো পাই যাব এনচাৰটো যদি আপুনি বহাই চাওকচোন কিমান পাইছোঁ আমি আমি যদি বহাওঁ 1/4 ইনটু পাই মানে একে 22/7 ইনটু 7/2 চেণ্টিমিটাৰ হোল স্কুৱেৰ আৰু এইখিনি যদি আপোনালোকে সৰল কৰে কৰি চাব পাৰে এইবিলাক কটাকটি কৰি মেলি যদি সৰল কৰে লাষ্টত আপোনালোকে এনচাৰ পাব 77/8 ডেট মিনছ আমাৰ এনচাৰ হৈ গ'ল এ 77/8 চেণ্টিমিটাৰ স্কুৱাৰ ক্লিয়াৰ ইট বুজি পাইছে নেক্সট কুৱেশ্যন আকৌ চক এটা দীঘলীয়া প্ৰশ্ন কিন্তু পৰীক্ষাত অহা সম্ভাৱনাও সেই খুব বেছি আকৌ প্ৰশ্নটো আপোনালোকে ভালদৰে চক এজন মানুহে
সাইকেল আৰু খুজেৰে 8 ঘণ্টাত 80 কিলোমিটাৰ দ্ৰুতত যাম বুলি ঠিৰাং কৰিলে এতিয়া যদি মানুহজনে 8 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগেৰে খুজেৰে যায় আৰু 16 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগেৰে যদি সাইকেল লৈ যায় তেন্তে খুজেৰে কিমান দূৰ মানুহজনে গৈছিলে বুজি পাইছে প্ৰশ্নটো ভালদৰে প্ৰশ্নটো কৰবা পঢ়িছাব আপোনালোকে তে কৰাৰ আগত আপোনালোকে এটা কথা সক যে মানুহজনে মুঠতে 8 কিলোমিটাৰ সরি 8 ঘন্টা আর যায় সমান 80 কিলোমিটার আর এই 8 ঘন্টা তো আপনার ভরিরে যায় মানে ফুট বলি লিখেছো আর বাইসাইকেলে যায় মিলাই পেনি যায় বুঝি পাইছে 8 ঘন্টা গৈ থাকিব ওদিকে আপনি এটা বছর সব যদি মই খুজেরে যাওয়াটো যদি মই x বলি ধরি লছো যে তেও খুজেরে x কিলোমিটার যায় বলি মই ধরি লছো তেতিয়া হলে সরি কিলোমিটার নহয় x ঘন্টা তেও খুজেরে যায় x ঘন্টা তেও খুজেরে গৈছে এতিয়া নহয় নি আপোনালোক শুদ্ধ হৈছে মন কৰক আপোনালোকে ভাল কৰে অন্য মনস্ক নহব 8 ঘন্টা আৰু থাকিল এতিয়া x টো যদি মই ইয়াৰ পৰা আঁতৰাই দিও তেতিয়া হলে আপোনাৰ বাইসাইকেলৰ যোৱা কিমান সময় হ'ব বাইসাইকেলৰ যোৱা হ'ব 8 - x বুজি পাইছে আপোনালোকৰ কথাটো ভালদৰে মন কৰক প্ৰশ্নটো একেবাৰে সৰুভাৱে কৰিবলৈ চাম মই এতিয়া এতিয়া আপোনাৰ এই বাইসাইকেলৰ গল তেতিয়া হলে 8ৰ পৰা হেই যেটো খুজেৰে গৈছিলে তাক যদি মই মাইনাস কৰি দিও হে সময়টো নহব নে এতিয়া আকৌ আপোনালোকে সক যে মানুহজনে আপোনাৰ 8 কিলোমিটাৰ প্ৰতি ঘণ্টাত গৈছিলে কিমান ঘণ্টা গল 1 ঘণ্টা গটিকে 8x প্লাস তেনেকে সাইকেলৰ আপোনাক হৈছে 16 কিলোমিটাৰ প্ৰতি ঘণ্টাৰ বেগেৰে আৰু কিমান সময় গল তেতিয়া হৈ গল আপোনাৰ 8 - x ইয়াত চাব মই ইয়াত যে স্পীডৰ লগত সময়টো পূৰণ কৰি আছো দ্যাট মিনস মই ডিস্টেন্সলৈ নিব চাইছো কাৰণ d ইকুৱেল টু s ইনটু t বুজি পাইছেনে কাৰণ আমাক এটা বস্তু কৈছে যে টোটেল ডিস্টেন্স তেওঁ কিমান কৰিছিলে পাবাৰ 80 মানে মই গোটেইটো কিলোমিটাৰ প্ৰকাশ কৰি আছো নে দূৰত্বত প্ৰকাশ কৰি আছো এতিয়া এইটো সমাধান কৰি চাওকচোন বাৰু 8x প্লাছ এইটো আৰু 16 আৰু 8 টো পূৰণ কৰি যাওক 16 আৰু 8 পূৰণ কৰি চালে আপোনাক পাব 128 - 16x = 80 এতিয়া আখৰ আখৰ দুটা মাইনাছ 8x হৈ গ'ল মানে যোগ বিয়োগ হ'ল এইটো ইপিছতে গুচি গ'ল কিমান হ'ব 80 - 128 তেতিয়াহ'লে এইখিনি বিয়োগ কৰিলে আপোনাৰ থাকিলে 48 এইটো মাইনাছ থাকিলে এতিয়া থাকিলে x ইকুৱেল আৰু এইপিনৰ পৰা 8টো ইটো চাইডলৈ গুচি গ'ল কটা কটি গুচি গ'ল ছবাৰ মানে x ইকুৱেল টু ওলালে মোৰ 6 অৰ্থাৎ মানুহজনে চাইকেলেৰে আৰু যিটো খোজেৰে গৈছিলে এতিয়া খোজেৰে যোৱা সময়টো আপোনাৰ ল'লে 6 ঘণ্টা আৰু চাইকেলে তেতিয়াহ'লে কিমান হ'ব 8ৰ পৰা 6 বিয়োগ কৰিলে মানে 2 এতিয়া আপোনালোকৰ যিটো প্ৰশ্ন সুধিছে সেইটো উত্তৰে আপোনালোকে দি দিয়ক কিন্তু ইয়াৰ লগে লগে আপোনালোকে আমাক প্ৰশ্নটোৰ লগতে সুধিছিলে যে টোটেল কিমান দূৰ অতিক্ৰম কৰিছিলে তেতিয়াহ'লে অতিক্ৰম কৰা দূৰত্বটো তেওঁ কিমান কাৰণ 6 ঘণ্টা গৈছিলে আৰু লগতে কিমান 8 × 6 = 48 গতিকে আমাৰ এনচাৰ হৈ গ'ল কোনটো হৈ পৰিছে আপোনাৰ লক্ষ্য কৰক পুনৰ নেক্সট কুৱেশ্যন আপোনালোকে দেখা পাইছে যে এক্স অক্ষৰ পৰা এটা বিন্দু আছে 2, 3 আৰু এক্স অক্ষৰ পৰা ইয়াৰ দূৰত্ব সুধি আছে আমাক এতিয়া প্ৰথম কথা আমি এক্স অক্ষৰ পৰা যেতিয়া দূৰত্ব সুধো আমি বেলেগ একো চিন্তা কৰিব নালাগে মনত ৰাখিব এক্সৰ পৰা দূৰত্ব সুধিলে সদায় ৱাই মান কম এতিয়া প্ৰথম কথা ইয়াত ৱাই কোনটো এক্স কোনটো এই প্ৰথমটো সদায় এক্সৰ মান কো বুলি ধৰা হয় আৰু দ্বিতীয়টো ৱাই বুলি ধৰা হয় গতিকে এক্সৰ পৰা দূৰত্ব ডেট মিনচ এনচাৰ 3 অপশ্যন ডি নেক্সট কুৱেশ্যন আপোনালোকে পুনৰ দেখা পাইছে যে 12m² - 27 আৰু ইয়াৰ ভেলু সুধিছে আমাৰ অপশ্যনসমূহ দি থোৱা আছে আমি ইয়াক কৰিবৰ কাৰণে এতিয়া আপোনালোকৰ হয়তো অলপ টেনশ্যন হৈছে কিন্তু বাবা টেনশ্যন নল'ব না পলিমেথ আছে ঠিক আছে তো এতিয়া ইয়াৰ কাৰণে চাওক আপুনি 12 আছে 27 আছে দুইটাৰে কিবা উমৈহতীয়া উৎপাদক আছে নেকি প্ৰথম সেইটো কথা ভাবক যে দেখা পাইছোঁ যে আমি দুইটাৰ উমৈহতীয়া উৎপাদক আছে 3 আছে তো 3টো যদি মই কমন লৈ লওঁ তেতিয়াহ'লে ইয়াতে চাইড হৈ গ'ল মানে চাইড নিগুণ 12 বুজি পাইছে তো ইয়াত থাকি গ'লে m² - ইয়াৰ পৰাও 3 গুণ গুচি গ'ল ডেট মিনচ ন থাকিলে এতিয়া চাওক আপোনালোকে এই 3টো থাকিলে আৰু ই কিবা ফৰ্মত যায় নেকি যদি ভালদৰে চাওঁ আমি যাব 4 - 2m² - 9 - 3² ওপৰত ভাঙি দিব পাৰিম গতিকে মোৰ চকচন 3 ইনটু এইটো মই অলপ আগত কৈ গৈছিলোঁ
2m square minus 3 square, that means a square minus b square, mane ho gol a plus b, mane 2m plus 3 into 2m minus 3. Gotike amar option kun tu hoise c number option hoise. Next apnaloke eta question paise je p minus 6,8 a bindu tu mul bindur pra kiman durotto ase. আপোনালোকৰ অপচনসমূহ আপোনালোকক দিয়া আছে অপচনখিনি আপোনালোকে পঢ়ি লওক দা নেক্সট হক আপোনালোকে যেতিয়া এটা মূল বিন্দু মানে অরিজিন পয়েন্ট যদি এই দুটা এক্সিস আছে কাটে এই যেটো দুইটা কাটা পয়েন্ট হয় মূল বিন্দু বুলি কোৱা হয় এটা পয়েন্ট আছে এই পয়েন্টটো ইয়াতো থাকিব পাৰে ইয়াতো থাকিব পাৰে ইয়াতো থাকিব পাৰে ইয়াতো থাকিব পাৰে আমাৰ কোনো কথা নাই জতে থাকক ইয়াৰ পৰা যে দূৰত্বটো হুদি থাকে জৰলৈকে হুদে আমাৰ সূত্ৰ হৈ গ'ল যে অরিজিনৰ পৰা যদি এই পি বিন্দুটো দূৰত্ব হুদে তেতিয়া হলে আমি সিধা সিধি √r x² + y² উলিয়াই দিব গ'ল এই মাত্ৰ আপোনালোকে সূত্ৰটো পাইছে মনত ৰাখিব √r এতিয়া আপোনাৰ আপোনালোকে যদি ভালকে চাই x ৰ ভ্যালু হৈ গ'ল -6 হোল স্কোৱাৰ প্লাস y² দ্যাট মিন্স 8 স্কোৱাৰ তেতিয়া হলে 8 আনগুণ 64 6 6 6 30 আচ্ছা মাইনাস 2 স্কোয়ার যেটা আছে গটিকা পজিটিভ হৈ গুছি গল আমাৰ থাকিলে কিমান 100 100 ৰ বৰ্গমূল কৰিলে 10 গটিকা আমাৰ আনসার আপোনাক কোনটো পাইছো যে সি অপচন 10 নেক্সট কোৱেশ্চন আপোনাক পুনৰ দেখা পাইছে আপোনালোকে খুব খৰ হৈছে নেকি সাপোজন যদি খুব খৰ হৈছে মাছলে আজি অকমান খৰকৈ কোৱা উদ্দেশ্য যে আপোনালোকে কম সময়ৰ ভিতৰতে পৰীক্ষালে যোৱাৰ আগত আপোনালোকে বহুখিনি এক্সাম্পল চাই যাব পাৰে এটো কাৰণে মই অলপ খৰকে কৈছো গতিকে আপোনালোকে বুজিবলৈ চেষ্টা কৰিব লওক যে ইয়াত চক আপোনালোকে প্ৰশ্ন দিছে 4/5, a, 2 যদি ap তিনিটা ক্ৰমিক পদ হয় অৰ্থাৎ ইহ তিনিটা ক্ৰমিক মানে এটাৰ পাছত আনটো বুজি পাইছেনে জেনেকে 1 2 3 তেনেকে ইহ তিনিটা ক্ৰমত আছে তেতিয়া হলে আমাক কৈছে যে a ৰ ভ্যালু উলিয়াই দিব কৈছে এতিয়া ইয়া প্ৰথম কথা আমি জানিবলৈ যদি হে ap ৰ ক্ৰমিক পদ হয় দ্যাট মিন্স a1, a2, a3 যদি তিনিটা ক্ৰমিক পদ হয় তেতিয়া হলে এটা কথা গম পাব আপোনালোকে যে a2 - a1 ইকুৱেল হদায় a3 - a2 হবই অর্থাৎ ইহাতৰ ডিফারেন্স তো সাধারণ অন্তটো হদায় একে হব গটিকে হে অনুপাতে এই সূত্র অনুযায়ী যে আমি বহাবলে চাও তেতিয়া হলে আমি পাম যে ইয়াতে a - 4/5 ইকুৱেল ইয়া 2 - বুঝি পাইছ আপোনালোকে এটা সো এ এ এ সংখ্যা গিতা সংখ্যাৰ উছলে আখৰ গিতা আখৰ উছলে মই দি লৈ আনো তেতিয়া হলে কেনে ধৰণে হ'ব আপোনাৰ প্ৰশ্নটো হৈ যাব এনেকুৱা এটো সব ইপিনে মাইনাস ইপিনে প্লাস হৈ গ'ল এতিয়া সংখ্যা সংখ্যা পিনে আখৰ আখৰ পলে গুছি গ'ল থাকিল এ আৰু এ যোগ কৰিপিনে মই 2a পালো আৰু ইপিনে থাকিলে মোৰ ইয়াত এক এটা আছে গতি এক আৰু পাছৰ লখা গ' 5 হৈ গ'ল 2 5 গুণ 10 যোগ 4 14 ওপৰ হ'ব মই বাকিখিনি অলপ এপিনে লিখিছো আপোনাক ধৰিব পাৰিব নিশ্চয় তেতিয়া হলে সক ইয়াত আপোনাৰ a ইকুৱেল ইপিনে আছিল আপোনাৰ 10 4 14 আৰু 5 আছিলে এই দুইটো এপিনৰ পৰা হাফালে গুছি গ'ল ইটো ফালে গুছি যোৱা লগে লগে ইয়াত পূৰণ আছিলে ইয়াত হৰণৰ লগত মানে অৰ্থাৎ এই 5 টো লগত বহিলে 5 গুণ 10 হৈ গ'ল কটাকটি যদি কৈ দিওঁ ওপৰত 7 থাকিলে তলত 5 থাকিলে গতিকে আমাৰ অপচন এই সি নম্বৰ অপচনটো হৈছে শুদ্ধ 7/5 বুজি পালে নেক্সট কোৱেশ্চনটো আপোনালোকে দেখিছে দ্য কোৱেশ্চনটো অৰ্থ হল যে তলৰ কোনটো মানে দশমিক কল যদি নিয়া হয় কোনটো পূৰ্ণপণিক আহিব পূৰ্ণপণিক মানে বুজি পাইছে এক্সাম্পল মই এটো পূৰ্ণপণিক মানে কোনবা এটা সংখ্যা যদি মই এনেকৈ যদি লিখি এটো দিওঁ এটো পূৰ্ণপণিক বুলি কোৱা হয় বুজি পাইছে আপোনালোকে এতিয়া সেই ভগ্নাংশকেইটাৰ ভিতৰত কোনটো পূৰ্ণপণিকলৈ যাব বুজি পাইছে আপোনালোকে এতিয়া কোনটো পূৰ্ণপণিকলৈ যাব বুলি সোধা লগে লগে প্ৰথম কথা আমাৰ অপচনকেইটা যিকেইটা দিছে অপচনকেইটাৰ চাইছোঁ আমি তাৰ আগতে মই এটা সৰু কথা কওঁ সৰু কথাটো হৈ গ'ল কোনো এটা ভগ্নাংশৰ হৰ আৰু লব চিনি পাইনে ওপৰটোক কোৱা হয় লব ওপৰটোক লব তলৰটোক কোৱা হয় হৰ এইটো যদি পাহৰি যায় খেলি মেলি হয় আপোনালোকে ৰামৰ পুতেকৰ কথা মনত পাব ৰামৰ পুতেক যিহেতু দুটা লব আৰু কুশ লব ডাঙৰ কুশ হৰু কিন্তু ইয়াত এই ৰামৰ পুতেক নহয় ভগ্নাংশৰ পুতেক লব ডাঙৰ গতিকে ওপৰত থাকে এইটো নাম কুশ নহয় হৰ যিটো তলত থাকে অ'কে ঠিক আছে বাৰু এতিয়া চাওক যদি সৰকেইটাৰ যদি মৌলিক উৎপাদক কৰে মৌলিক উৎপাদক মানে বুজি পাইছে মই সেই এক্সাম্পল লৈছোঁ যে আমাৰ এটা উত্তৰ আছে 21/40 এই সৰটোৰ যদি আপুনি মৌলিক উৎপাদক কৰে মৌলিক উৎপাদক মানে মই যদি ভাঙি দিওঁ 40ক যদি কমপ্লিটলি ভাঙো মই মৌলিক উৎপাদক কৰি যদি এনেকৈ ভাঙো কি পাম 2 20 2 10 2 5 অৰ্থাৎ ইয়াত 2 আছে আৰু 5 আছে বুজি পাইছেনে 2 3টা আছে আৰু কি আছে 5 আছে এতিয়া
আপুনি যদি হৰটোৰ মৌলিক উৎপাদক কৰাৰ পিছত যদি পায় যে 2 আৰু 5 আছে কেটা আছে আমাৰ প্ৰয়োজন নাই 2 3টা থাকক 10টা থাকক 8টা থাকক বা 5 বুলে 6টা 7টা 8টা অর্থাৎ 2 আমি যদি আদৰ্শ ৰূপ এটা কওঁ 2m into 5nr হি থাকে তেতিয়া হলে হি পূৰ্ণপনিক নহব কিটো বুজি পাইছে আপোনাৰ কথাটো মই কি কৈ আছো লাগিলে 5 নাথাকক অকল 2 থাকক তেতিয়াও পূৰ্ণপনিক নাহে বাবলে অকল 5 থাকিব 2 নাথাকে তেতিয়াও পূৰ্ণপনিক নহব কিন্তু এগিটার ওপৰ যদি বেলেক কিবা এটা গুছি আহে তেতিয়া নহব মুঠতে জুৰা গিৰে গনেক জুৰা থাকিব লাগিব বুজি পাইছে নে এতিয়া সক আপোনালোকে যদি গুটে কিটা ভাঙি চাই তাত দেখিব যে তলৰ 40 থকাটো ভাঙি দিলো 2 আৰু 5 আহি গল নেক্সট থাকিলে ডি নম্বৰটো আছে 125 তাকো যদি মই ভাঙি দিও অকল 5 আহিব 5 3টা গটিকে ইউ পূৰ্ণপনিকত না যায় থাকি গল আৰু নেক্সট এটা অপচন আছে √3 √3 টো লগত আমি কথাই না পাতো কোনো পদ্ধতি কাৰণ হি পৰিমাণৰ লাইনত নপৰে হিটো আপোনাৰ দশমিক ডট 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 গৈ থাকে যেতিয়া মান আজি লাগে উলিয়াব পৰা আমি নাই গটিকে আমাৰ সব অপচন থাকি গল 15 লগাটো যেটো হৰ 15 বুজি পাইছে আপোনালোকে যেটো হৰ তলত আছে 15 তাক যদি ভাঙে আপুনি 5 পূৰণ 3 আহিব এই হৰটো কথা কৈছো বুজি পাইছে আপোনালোকে অপচন বি টো কথা কৈ আছো ইয়াত সক আপোনালোকৰ 5 টো অহাৰ ওপৰিও নেক্সট বেলেগ এটা গুছি আহিলে বুজি পাইছে গতিকে আমাৰ কাৰণে অপচন হ'ব বি 1/15 রাইট আনসার নতুন কোয়েশ্চন আছে প্রশ্নটো আছে আপোনালোকৰ √2, √8, √18, ডট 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 এপি 2 6th টার্ম টো মানে 6 নম্বৰ পদটো কি হ'ব আমি এনেকুৱা ধৰণৰ প্ৰশ্ন আমি আগতে পৰৱৰ্তী সৰি পুনৰ আগৰ যিটো ভিডিঅ' কৰিছিলোঁ তাত আমি দিছিলোঁ তাত দেখিছো এতিয়া এটো হ'ব 1 এটো 2 এটো 3 এনেকে গৈ 6 নম্বৰটো কি মান হ'ব আমি উলিয়াই দিব লাগে ইয়াৰ কাৰণে মই এটা শর্ট ট্ৰিক শিকাম প্ৰশ্নটো দেখি যদি ভুল কৰে ভয় খাইছে তেতিয়ালে নহ'ব চাই থাকক কেনে কৰো প্ৰথম কথা √2 আছে √8 8 টো যদি আমি ফ্যাক্টৰ ভাঙি দিও অৰ্থাৎ 8 টো যদি মই ভাঙি দিও 8 টো যদি মই ভাঙি দিও হ'ব 2 এ ভাঙিলো 2 4 22 দ্যাট মিন্স √8 মানে হৈ গ'ল 2√2 বুজি পালে কাৰণ দুটা 2 পৰা এটা 2 লৈ আহিলে আৰু এটা জোড়া নাপাতিলে কাৰণে ভিতৰ থাকি গ'ল তেতিয়া হলে সকছন বাৰ ই √2 হৈ গ'ল নেক্সট হৈ গ'ল 2√2 তেনেকে ইয়াক যদি ভাঙি চাই আপুনি ইয়াক আপুনি 3√2 পাব এনেকে ভাঙি চাব বুজি পাইছে তো 4 নম্বৰটো হ'ব 4√2 5 নম্বৰটো 5√2 আৰু 6 নম্বৰটো হ'ব আপোনাৰ 6√2 মানে 6√2 6 নম্বৰ পদটো হ'ব 6√2 কিন্তু আমাৰ অপচনত এনেকে ধৰণে হ'ত নাই ইয়াক আপুনি আকৌ বৰ্গমূলৰ ভিতৰত সোমাবৰ কাৰণে কৰিম কি 2 6 টো সোমালে 2টা 6 হৈ সোমাব এটা পূৰণ কৰি দিওক পূৰণ 6 6 36 2 36 72 √72 আপোনাৰ অপচন হৈ গ'ল এ নম্বৰ দেখা পাইছে আৰু এটো হ'ল একদম শর্ট ট্ৰিক্স নেক্সট আপোনাৰ এটা প্ৰশ্ন আছে যে তলৰ কোনটো যুগ্ম সংখ্যাৰ বৰ্গ অপচন গিতা আপোনালোকৰ আছে অপচন গিতা আপোনাক চাই লওক গতিকে প্ৰশ্নটো মই মূলতে আপোনাক দিয়া কথা হ'ল এই প্ৰশ্নটো মই বহুত গিতা কথা আপোনালোকক একেলগে বুজাই দিব পাৰিম যে প্ৰথম কথা হ'ল যুগ্ম সংখ্যা কোনবোৰ যুগ্ম বুলি ক'লে আমাৰ যদি যুগ্ম সংখ্যা বুলি কওঁ অর্থাৎ জিবুর সংখ্যা 2 রে বিভাজ্য एग्जांपल বলি কলা হব 2 4 6 ডট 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 এটসেট্রা বুক হয় যুগ্ম সংখ্যা আর যদি এটা সংখ্যা ধরি লক মই লিখিছো যে 2 3 5 9 7 6 ইয়ার এই লাস্টৰ ডিজিট টুক সাম আমি যেটো 6 আছে গটিকে ইয়া দবাটা যুগ্ম সংখ্যা এতিয়া আৰু এটা লগত ইয়া লগত মনত ৰাখিব যে যুগ্ম সংখ্যাৰ বৰ্গ সদায় যুগ্ম হয় বুজি পাইছে কথাটো যদি মই 2 টো লওঁ ইয়াৰ যদি মই বৰ্গ কৰো তেতিয়া হলে 4 পাম দ্যাট মিন্স যুগ্ম সংখ্যাৰ বৰ্গ সদায় যুগ্ম তেতিয়া হলে আপোনালোক অপচনটো নিজে নিজে পাইছে গতিকে আপোনাক অপচন হ'ব C1764 কাৰণ হে সংখ্যাটো একক স্থানত 6 আছে আৰু লগে লগে আমি যুগ্ম সংখ্যা কনসেপ্টটো আমি বুজিবলৈ সক্ষম হলো নেক্সট কোৱেশ্চন আপোনালোকে পুনৰটা দেখা পাইছে PQ² + Q * P + 1 - 1 ৰ উৎপাদক কিটা আমাক সুধিছে এ বি সি ডি অপচন দিটো আছে এই প্ৰশ্নটো দেখিলে আমি উত্তৰ ডি টো হ'ব বুলি আমি ক'ব পাৰো কিন্তু কেনেকৈ হ'ব কি চাওকচোন প্ৰথম কথা আমি এটো সম্পূৰ্ণৰূপে ভাঙি চাওঁ প্ৰথমতে পি কিউ স্কোৱাৰ প্লাছ এটা কিউ ইনটু পি মানে ডেট মিনচ পি কিউ আকৌ ইয়াত চাওক কিউ এম ওৱানৰ লগত কিউ হৈ গ'ল প্লাছ ইনটু মাইনাচ ইনটু হৈ গ'ল মাইনাচ ঠিক তেনেকৈ মাইনাচ ওৱানটো যেনেকৈ আছে তেনেকৈ বহি গ'ল এতিয়া ইহঁত দুটাৰ মাজত মই কমন লম ইয়াত সব পি কিউ স্কোৱাৰ আছে ইয়াত পি কিউ আছে গতিকে পি এটা কমন আহিলে কিউ এটা কমন আহিলে থাকি গ'ল পি গুচি গ'ল কিউ দুটাৰ পৰা এটা গুচি গ'ল বুলি ভাবক থাকি গ'ল এটা কিউ প্লাছ পি কিউটো সম্পূৰ্ণ ইয়াত গুচি আহিলে বুলি ভাবিলক থাকি গ'ল ওৱান
থাকিল এতে এখন দুটার মধ্যে কিবা উমহিত উৎপাদক আছে নেকি আরে বাবা তেনেকে কলে নহব নহয় আপোনাকে সক একু কমন যদি না থাকে একটা থাকে গটিকে -1 কমন লৈলো আপোনালোকৰ হৈ গল কিউ +1 এতে ভাবিব পাৰে যে এটো প্লাস কেনেকে হৈ গল সক -+ দ্যাট মিন মাইনাস আইব অর্থাৎ মাইনাস এটা প্লাস আৰু মাইনাস নিহিত হৈ থাকে হেতু কাৰণে এটো হৈ গল এতে আপোনালোকে সক A মিলি থকা দুইটাৰ পৰা মই এটা লিখিলো q plus 1 আৰু থাকি গল ইটো pq plus pq minus 1 আৰু আপোনালোকে কোনটো লগত মিলিছে বুলি চালে আপোনালোকে দেখাব অপচন ডি লগত মিলিছে মোৰ খাতে অলপ আগা বিচাৰিছে গতিকে আনসার হ'ব আমাৰ অপচন ডি এটা নতুন কোৱেশ্চন আপোনালোকে পুনৰ পাইছে 26 আৰু 169 ৰ গখাগু 13 বুলি দি আছে আৰু লখাগু তো আমাৰ খুদি আছে তো এনে ধৰণৰ কোৱেশ্চনৰ ক্ষেত্ৰত আপোনালোকে এটা বস্তু যাব এটা বস্তু আপোনালোকে মনত ৰাখিব যে a c f into LCM equal hoda A into B yat A aru B he sankha duta gujai ase aru ACF aru LCM tu amar sot ase eti amar prashna tu amar ditho ase je amar hudise jehetu lokhagu orthat LCM hudi ase amar ACF tu janu ami kiman 13 okay LCM na janu ami LCM tu ami rakhi thoisu aru sankha duta amak ditho ase 26 into 169 এতিয়া সাধারণ প্রশ্ন সমাধান কৰাৰ দৰে এটো এছতে পূৰণ হৈ আছে সমানচিহ্ন এটো সাতে লগলো আমি কি যাব হৰণ হৈ যাব তেতিয়া এল সি এম ইকুৱেল হ'ব আমাৰ 26 ইনটু 169 ডিভাইডেড বাই 13 13 যদি আপুনি 169 ক কাটি দিয়ে 13 বাৰ যাব ঠিক আছে তেতিয়া হলে 26 পূৰণ 13 এটো যদি আপোনালোকে পূৰণ কৰি সৰি 338 তেতিয়া আপোনাৰ অপচন হ'ব D 338 ओके एबार एजो आमी সম্ভাবিতার প্রশ্ন লৈ জি ধৰণে মই সম্ভাৱনা পুৰা 100 শতাংশ ৰাখিছো যে মোৰ প্ৰশ্ন হ'ম আপোনালোকৰ পৰীক্ষাত আহিবই ঠিক তেনে ধৰণে আমি সম্ভাৱিতার এটা প্ৰশ্ন হয়তো একবাৰ প্ৰশ্নটো আপোনালোকৰ আছে যে 1ৰ পৰা আৰম্ভ কৰি প্ৰথমে 100 টা স্বাভাৱিক সংখ্যাত 7ৰে বিভাজ্য সংখ্যা কিমানটা আছে বুজি পাইছে কথাটো মানে প্ৰথম 100 টা স্বাভাৱিক সংখ্যা 7ৰে বিভাজ্য কেটা আছে প্ৰথম আমি জানিব লাগিব যে একৰ পৰা আৰম্ভ কৰি যেতিয়া স্বাভাৱিক সংখ্যা আৰম্ভ হয় এখন লৈকে লিমিটটো দিছে তাত 7ৰ বিভাজ্য সংখ্যা কেটা আছে আমি যদি চাও তাত 14 টা আছে বুজি পাইছেনে 14 টা আছে কাৰণ 7 14 98 তাত যদি 15 মাৰ দি দিয়া ডাঙৰ হ'ব বুজি পাইছে এটা কিমান টা আছে 14 টা আছে আৰু মুঠ সংখ্যা কিমান টা আছে 100 বুজি পাইছে কাৰণ মুঠ সংখ্যাটো তলত লিখে আৰু যিমান টা আছে এটো ওপৰত লিখে এটা কটা কাটি কৰি দিলে আপোনালোকে কিমান পালে 2 কাটিলে 2 হাত 2 কাটিলে 2 50 গতিকে আপোনালোকৰ আনসার হৈ গল অপচন এ শুদ্ধ বুজি পাইছে আপোনালোকে নিশ্চয় আপোনালোকে পুনৰ এটা নতুন প্ৰশ্ন পাইছে প্ৰশ্নটো খুবেই দৰকাৰী প্ৰশ্ন আপোনাৰ প্ৰশ্নটো ভালদৰে চাওকচোন এখন কাৰে কাৰ 5 ছেকেণ্ডত 50 মিটাৰ যায় এটা স্পীড 2 কিলোমিটাৰ প্ৰতি ঘণ্টা তুলি দিব লাগে আমাক দিছে 50 মিটাৰ যায় কিমান 5 ছেকেণ্ডত এতিয়া আমি স্পীড 2 উলিয়াব লাগে কি হত কিলোমিটার পার আওয়ার এটা আপোনালোকে এটা বস্তু চাবো এটা আমার স্পিড টু এতিয়া আছে 50 মিটার ডিভাইডেড বাই 5 সেকেন্ড এতিয়া এনে ধৰণৰ প্ৰশ্ন যেতিয়া কিলোমিটার প্ৰতি ঘণ্টা যেতিয়া হেড নিব লগা হয় তেতিয়া আপুনি ইয়াক সাধাৰণ ভাবে একেবাৰে কৰিব পাৰিব আপুনি কি হে পূৰণ কৰিব লাগিব 18/5 বুজি পাইছে কথাটো এটা সক পাঁচেৰে কাটি দিওক 10 বাৰ পাঁচেৰে 10ক 15 কাটি দিওক দুবাৰ মানে আপোনাৰ থাকিলে 2 18 36 কিলোমিটাৰ প্ৰতি ঘণ্টা স্পীড গতিকে আপোনাৰ অপচন কোনটো কৰিলে আপোনালোকে নিজে লক্ষ্য কৰিলে বঢ়িয়া নেক্সট আপোনালোকৰ কোৱেশ্চনটো আপোনালোকে নিশ্চয় পাইছে যে এটা বৃত্তৰ পৰিধি 44 চেণ্টিমিটাৰ অৰ্থাৎ পরিধির সূত্রটো আপোনালোকে জানিব লাগিব যে পরিধি সূত্র হৈ গল বৃত্তৰ পরিধি 2 পাই আর আৰু 44 সেমিমিটাৰ বুলি কৈছে এতিয়া আমাক প্ৰশ্নটো সুধিছে যে বৃত্তটোৰ কালি কিমান অপচনছখিনি আমাৰ দিয়া আছে আমি অপচনছখিনি আমি কৰি লওঁ প্ৰথমতে অপচন পোৱা সময়খিনি যে ইয়াত সক বৃত্তৰ পরিধি 2 পাই আর আৰু এটা 44 সেমিমিটাৰ এতিয়া আমি এনে ধৰণৰ প্ৰশ্ন ক্ষেত্ৰত পাই মান আমি হাত ভাবৰ বাইছ লবই লাগিব আমাৰ সূত্ৰ পাই নাই আমি লবই লাগিব গতিকে আমি বহাই গৈছো সক আপোনাকে যে চাই আপোনাকে লক্ষ্য কৰিব যে এই প্ৰশ্নটোৰ ক্ষেত্ৰত একেবাৰে উজু এই 2 আৰু 22 টো যদি পূৰণ কৰিলে কিমান হ'ব 44 হৈ যাব অৰ্থাৎ এপিনিয়টা 44 আছে এপিনিয়টা 44 আছে বুজি পাইছেনে কথাটো
তেতিয়া হলে এ পিনে 44 এ পিনে 44 গুছি গল এ পিনে থাকিলে 1/7 ইনটু আর ইকুয়াল একো না থাকিলে 44 গুছি গল মানে 1 থাকিলে দেন আর ইকুয়াল হাতটো হরণ হৈছিল এপনি গুছি গল পূরণ 7 সেমিমিটার আমার ব্যাসার্ধ লাইছে আপনার 7 সেমিমিটার এতি আমাক প্রশ্নটো খুদি আছে কি যে বৃত্তটো কালি মানে হ গল বৃত্তৰ কালি হত্ত পাই আর স্কয়ার এটা পাই মানে আকো আমি লব লাগিব 22/7 আৰু আর মানে হ গল আমি পাইছিল 7 সেমিমিটার আর হোল স্কয়ার ভাবে দিলো দ্যাট মিন্স হাত আমাৰ কেটা পূৰণ হৈ আছে হাত পূৰণ হাত সেমিমিটার স্কয়ার দুটা আছে হাতে হাত এটা কাটি দিলো আর থাকি গল আমাৰ 22 হাতক যদি পূৰণ কৰো 154 আৰু কালি উলিয়াইছো গটিকে আনসার গল সেমিমিটার স্কয়ার গটিকে আমাৰ অপচন ডি শুদ্ধ 154 সেমিমিটার স্কয়ার পুনৰ এটা নতুন প্ৰশ্ন প্ৰশ্নটো আপোনাক ভালদৰে লক্ষ্য কৰক যদি হে বিক্ৰী মূল্য কিনা মূল্যৰ 4/3 হয় তেতিয়া হলে আমাক কৈছে যে প্ৰফিট পাৰ্সেন্টেজটো কিমান প্ৰশ্নটো একেবাৰে ইজি ভাবে কৰিম একদম শর্ট কে কৰিম আপোনাক ভালদৰে সব একেবাৰে শর্ট এতিয়া গটিকে প্ৰথম সাপোজ এছ পি আৰু সি পি টু ইটছৰ বা ইটছৰ লৈ গুছি আইলো সি পি হৈ গল থাকিলে কিমান ওপৰ 4 তলত 3 অর্থাৎ ভালদৰে যদি চাই এসপি দ্যাট মিন্স বিক্রী মূল্য হৈ গল 4 মই ধৰিলোঁ মই বৰ্তমান টকালে কথাটো কৈছো বুজিব চাব দেই মানে যদি বিকিছিল 4 টকা তেতিয়া আছিল কিনিছিল কে টকা 3 টকা মানে লাভ 1 বুলি ধৰিছো মই বুজি পাইছেনে টকা লাভ হৈছে এতিয়া মই গোটেই কথাটো ইউনিটত কম আপোনাক বুজিব চাব সেলিং প্রাইস ইজ দেন 4 ৰুপিছ এণ্ড দেন কস্টিং প্রাইস ইজ 3 ৰুপিছ দ্যাট মিন্স প্রফিট ইজ 1 ইউনিট ওকে তেতিয়া হলে আমি জানো যে আমি যেটা প্রফিটৰ পার্সেন্টেজ উলিয়াও কেনেকৈ উলিয়াও ওপৰত প্রফিট পার্সেন্টেজটো লিখো আৰু তলত লিখো আমি কি কিনা দামটো কস্টিং প্রাইস বুজি পাইছেনে কিনা দামটো কিমান আছে 3 আৰু যেহেতু পার্সেন্টেজটো লিখিব গৈছে গতিকে ইনটু 100% এটা 300 যদি হন কৰো তেতিয়া obviously আমি জানো যে 33 সমষ্টি 1 ভাগৰ 33 এটো আনসার এ কোনটো আনসার আপোনালোকৰ হৈছে আপোনালোকে সক সি নাম্বাৰ আনসার আপোনালোকৰ শুদ্ধ বঢ়িয়া নেক্সট এটা কোৱেশ্চন আপোনালোকে পুনৰ পাইছে যে সুমাৰ বয়স ৰবিৰ বয়সৰ দুগুণ 6 বছৰৰ পিছত হেতৰ বয়সৰ যোগফল 39 হলে সুমাৰ বৰ্তমান বয়স কিমান হৈছে বয়সৰ অংক এনেকুৱা ধৰণৰটো এনিও এটা আহিবই গতিকে প্ৰশ্নটোৰ কথা দুজন মানুহ আছে সুমায়া আৰু ৰবি এতিয়া ইয়াত কৈছে যে সুমায়ার রবির দুগুণ গটিকে মই রবিটুক ধৰি লৈছো যে রবির বয়সটো মই কৈছো যে x না জানো মই কিমান x গটিকে সুমায়ার বয়সটো কিমান হ'ব 2x বুজি পাইছে আৰু 6 বছৰৰ পিছত আজি ধৰক আপোনাৰ বয়সটো আজি 30 বছৰ 6 বছৰৰ পিছত কি হ'ব 6 টো যোগ হৈ যাব মানে 30 যোগ 6 মানে 36 গটিকে ইয়াত 2x + 6 আনি আৰু লগত তেনেকে 6 যোগ হ'ব ই জানো কমকে যোগ লব জানো আমি যেতিয়া 6 যোগ লম ইউজো 6 যোগ লব গটিকে সক 6 বছৰৰ পিছত ইহতৰ বয়সৰ যোগফল 39 বুলি কৈছে দ্যাট মিন্স 2x + 6 + x + 6 ইকুৱেল 39 এতিয়া এটা সমাধান কৰি চাওঁ সোনা 2 1 3 3x ইয়াত 6 6 12 ইকুৱেল 39 এটা সক এতিয়া 3x ইকুৱেল 39 মাইনাস 12 মই এডখলে লিখিবলৈ চাইছো চাব তেতিয়া হলে x ইকুৱেল হৈ গল 39 পৰা যদি মই 12 টু মাইনাস কৰি দিও থাকি 9 লগত থাকিলে 27 আৰু এ পিনৰ 3 টু এ পিনৰ পৰা এ পিনে গুছি গল হৰণ হৈ গল 3 দেয়ারফর x ইকুৱেল বুলালে 9 এতিয়া প্ৰশ্নটোত আমাৰ কাৰ বয়স খুদি আছিলে সুমাৰ বয়স আমিতো ৰবিৰ বয়সহে x বুলি ধৰিছিলোঁ ৰবিৰ বয়স বুলি ধৰিলে আমি 9 বুলি উত্তৰ দিলোঁ হেতেন কিন্তু যেহেতু আমাক সুমায়ের বয়স খুঁজিছে দ্যাট মিন্স 2x প্রথম অবস্থাত আছে গতিকে 2 ন গুণ 18 বছর অর্থাৎ সুমার বয়স 18 বছর আর ইয়ার আমার অপশন আপনার বি নম্বরটো শুদ্ধ হয়েছে বুঝি পাইছেনে অপশন বি ইজ দ্য রাইট অ্যান্সার 18 ইয়ার ওকে তেতিয়া হলে আমি আপনার এই কালিলৈ যেটো পরীক্ষা প্রথমতে আপনার শুভেচ্ছা জ্ঞাপন করছো লগতে পুনৰবা আপনার কৈছো যে পরীক্ষাত আপনার ভয় নকৰিব আমি দিয়া প্রত্যেকটো প্রশ্ন আপনার মনত রাখক একবার আৰু কৰিবলৈ চাওক দেখা পাব আপনার সক্ষম হৈছে সম্পূর্ণ কোয়ান্টিটিভ এপটিটিউডৰ নম্বৰ সমূহ পাবৰ কাৰণে গতিকে সকলোকে আমাৰ টিমৰ ফালৰ পৰা অল দ্য বেষ্ট জ্ঞাপন কৰিছো আৰু থাকিল ভিডিঅ' আগলৈ আপোনালোকে পাই থাকিব চাই থাকিব ধন্যবাদ